ওম নমঃ শিৱায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে বহাগ বিহুৰ প্ৰথম দিন, অসমীয়া নৱবৰ্ষ আৰম্ভ হৈছে আজিৰ পৰা। আপোনালোকক সকলোকে ৰঙালী বিহুৰ বা বহাগ বিহুৰ শুভেচ্ছা জনালোঁ। আজিৰ ৰাশিফলৰ ভিডিঅ'টো হৈছে 2024 চনৰ এপ্ৰিল মাহৰ 14 তাৰিখ, বাৰ হ'ব দেওবাৰ। আজিৰ বিশেষ দিনটোলৈ আগবাঢ়িছোঁ আহক। আজি তিথি হ'ব শুক্লা ষষ্ঠী তিথি, তাৰপিছতে শুক্লা সপ্তমী আৰম্ভ হ'ব। নক্ষত্ৰ হ'ব আদ্ৰা নক্ষত্ৰ, তাৰপিছতে পূৰ্ণবসু নক্ষত্ৰ আৰম্ভ হ'ব। যোগ হ'ব অতিগণ্ড যোগ, কৰণ হ'ব তৈতিলকৰণ। আজি জন্ম ৰাশি হ'ব মিথুন ৰাশি। বন্ধুবিনীসকল, আজিৰ সূৰ্য উদয় হ'ব 5:08, সূৰ্যাস্ত সময় হ'ব 5:40। যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱায় লিখি দিবলৈ নাপাহৰিব। পলম নকৰি ৰাশিফল শিতানলৈ আগবাঢ়িছোঁ হওক। মেঘ ৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। কাম কৰা মানুহখিনিৰ কথা ক'বলৈ যাওঁতে, কোনো কামৰ বাবে বেছি উৎসাহিত হোৱা উচিত নহয়। এনেকুৱা হ'ব পাৰে যে আপুনি এবাৰ বা দুবাৰ, আনকি তিনিবাৰো কিছুমান কাম কৰিবলগীয়া হ'ব পাৰে। গতিকে কিছুমান কাম কৰোঁতে খৰখেদাকৈ কৰিব নালাগে, ধীৰে স্থিৰে কৰিবলৈ চেষ্টা কৰিব। আপোনাৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে, আপোনালোকৰ স্বাস্থ্যৰ সম্পৰ্কীয় বিষয়বোৰত অলপ সাৱধান হ'লে ভাল হ'ব, সাৱধান হোৱাটো উচিত। স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে, গতিকে স্বাস্থ্যৰ সৰ্বোচ্চ আপোনালোকৰ যত্ন লওক, নহ'লে আপুনি অসুস্থ হৈ পৰিব পাৰে। আজিৰ দিনটোত ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে শুভ দেখা পোৱা গৈছে। বিশেষকৈ হাৰ্ডৱেৰ বা লোহাৰ কাম কৰা বা লোহা সামগ্ৰী বিক্ৰী কৰা যিসকল ব্যৱসায় আছে, তেওঁলোকৰ বাবে লাভৰ যোগ দেখা পোৱা গৈছে। ৰাজনীতিৰ লগত জড়িত লোকসকলে জনসেৱাৰ সৰ্বাধিক গুৰুত্ব দিব লাগিব। জনসাধাৰণৰ সেৱাৰ কৰি আপোনালোকৰ সকলো বেয়া কাম শুধৰণি কৰিব পাৰিব। জনসাধাৰণৰ দৃষ্টিত আপুনি নায়ক হ'ব পাৰে। আপোনালোকৰ সমস্যাবোৰ প্ৰথমতে শুনিবলৈ চেষ্টা কৰক, সমস্যাখিনি আপোনালোকে জানিবলৈ চেষ্টা কৰক। আপোনালোকৰ যদি কিছুমান সমস্যা চলিছে, প্ৰব্লেম চলিছে, সেই সমস্যাখিনি সমাধান বিচাৰিবলৈ উলিয়াবলৈ বা সমাধানৰ উপায় বিচাৰি উলিয়াবলৈ চেষ্টা কৰক, নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিব। আপোনালোকৰ পৰিয়ালত সুখ আৰু সমৃদ্ধিৰ বৃদ্ধি পাব, শান্তি, সুখ আৰু শান্তি দুয়োটাই থাকিব। আজি আপোনালোকৰ মনটো বৰ সুখী হ'ব, ল'ৰা ছোৱালীক লৈ আপুনি সন্তুষ্ট হ'ব বা ল'ৰা ছোৱালীৰ লগত জড়িত কিছুমান পদক্ষেপ আপোনালোকে ল'ব পাৰে। প্ৰেমৰ দৃষ্টিকোণৰ পৰা আজিৰ দিনটো মধ্যমীয়া দেখা পোৱা গৈছে, সমস্যাখিনি সমাধান হ'ব। সিদ্ধান্ত গ্ৰহণৰ ক্ষেত্ৰত কিছু ধ্যান ৰাখিব। আজিৰ দিনটোত বৈবাহিক জীৱনত জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত তেওঁলোকৰ হেল্থৰ কিছু সমস্যা দেখা দিব পাৰে, যাৰ বাবে আপুনি কিছু অলপ চিন্তিত হ'ব পাৰে। গতিকে যিমান পাৰে তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো যত্ন ল'লে ভাল হ'ব। আজিৰ দিনটোত খং নিয়ন্ত্ৰণ কৰক, খঙৰ বাবে কিছুমান কাম আপোনালোকৰ স্তব্ধ হৈ পৰিব পাৰে, ৰৈ যাব পাৰে। গতিকে এই দিশটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিলে নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আবেগত সিদ্ধান্ত ল'ব নালাগে, খং ৰাগবোৰ নিয়ন্ত্ৰণ কৰক। বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি তেতিয়া আপোনালোকৰ বৃদ্ধি পাব। যদি চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব। শুভ ৰং হ'ব হালধীয়া, শুভ সংখ্যা হ'ব 5। বিষ ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। শ্ৰমিক যিসকল লোক আছে, শ্ৰমিক মানুহখিনিৰ কথা ক'বলৈ যাওঁতে, আপোনালোকৰ কঠোৰ পৰিশ্ৰমক আপোনাৰ উৰ্ধতন বিষয়াসকলে প্ৰশংসা কৰিব পাৰে, যাৰ বাবে আপোনালোকৰ পদোন্নতি পোৱাৰ সম্ভাৱনা বেছি। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে, আপোনালোকৰ গহবুৰৰ অৱস্থান বিবেচনা কৰিলে দেখা পোৱা গৈছে আপোনালোকৰ স্বাস্থ্য কিছু উন্নত হ'ব। আপোনাৰ কোনো ধৰণৰ শাৰীৰিক বিষ নাথাকিব। যদি আপুনি কোনো ধৰণৰ ৰোগৰ বাবে কোনো ঔষধ খাই আছে, তেন্তে ইয়াৰ পৰা আপুনি সকাহ পাব, লাহে লাহে আপোনালোকৰ ঔষধো কমি যাব পাৰে। যদি আপুনি ব্যৱসায় কৰে বা ব্যৱসায় ক্ষেত্ৰত জড়িত যিসকল জাতক জাতিকা আছে, তেওঁলোকৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। ব্যৱসায়ীসকলৰ বাবে কঠিন দিন হ'ব কিছু ক্ষেত্ৰত, কিছু লোকৰ কঠোৰ পৰিশ্ৰমৰ অন্ততহে তেওঁলোকে আশা অনুসৰি ফলাফল পাব পাৰে, তেতিয়াহে আপুনি আপোনালোকৰ জীৱনত আগবাঢ়ি যাব পাৰিব। কিবা এটা প্লেনিং কৰক, যাতে আজিৰ দিনটো প্লেনিং কৰাৰ বাবে অত্যন্ত শুভ দিন। কিবা এটা পৰিকল্পনা কৰক, ব্যৱসায়টো কেনেকৈ সম্প্ৰসাৰণ কৰিব, কেনেকৈ বিজনেছটো ডাঙৰ কৰিব, সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ মন পঢ়া শুনাৰ পৰা বিচলিত হ'ব পাৰে, অধ্যয়নৰ বাহিৰেও তেওঁলোকে আন আন কামৰ প্ৰতিও অধিক আগ্ৰহ প্ৰকাশ কৰিব, বা এক্সট্ৰা যিখিনি কাৰিকুলাৰ এক্টিভিটিছ আছে, আউটডোৰ গেমছ আছে, আউটডোৰ বিশেষকৈ যিবিলাক আপোনালোকৰ এক্টিভিটিছ আছে, সেইখিনি ক্ষেত্ৰত গুৰুত্ব দিয়া দেখা পোৱা যাব, বা আপোনালোকৰ অন্যান্য খেলৰ দিশতো আগবাঢ়ি যাব পাৰিব। প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই থকা ব্যক্তিসকলে ভাল এটা সময় আপোনালোকৰ ষ্টাডিৰ ক্ষেত্ৰত সম্পূৰ্ণ গুৰুত্ব বজাই ৰাখিব লাগে, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আজিৰ দিনটোত কোনো এটা বিষয়ক লৈ উত্তেজনা হ'ব পাৰে। সকলোৰে লগত বহি থকাতকৈ আপোনালোকে অকলে বহি থকাটো ভাল হ'ব, আৰু অকলে চিন্তা কৰক কিছুমান সিদ্ধান্ত। আপুনি নিজৰ ডিচিশ্যনবোৰ নিজে ল'বলৈ চেষ্টা কৰক, যাতে আপুনি সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখে। গতিকে ধ্যান ৰাখিব লাগিব,
বৈবাহিক জীবনত জীবনসঙ্গীর হেলথৰ প্ৰতি ধ্যান ৰাখক, তেওঁলোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিছু আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব আৰু অযথা তৰ্ক পেচালৰ পৰা নিজকে দূৰত্ব বজাই ৰাখক। কাজিয়া পেচালে আপোনালোকৰ বৈবাহিক জীৱনত সমস্যাহে সৃষ্টি কৰিব পাৰে, গতিকে এই দিশটোৰ প্ৰতি আপোনালোকে কিছু গুৰুত্ব প্ৰদান কৰক, আজিৰ দিনটোত নিশ্চয়কৈ সমাধান পাব। আজিৰ দিনটোত আপোনালোকৰ প্ৰেম জীৱনত বা প্ৰেমিক প্ৰেমিকাসকলৰ বাবে দিনটো মধ্যমীয়া দেখা পোৱা গৈছে। সমস্যা সমাধানৰ ক্ষেত্ৰত দুয়োফালৰ পৰা বিশেষকৈ কিছু গুৰুত্ব প্ৰদান কৰিলে বহুতো সমস্যা সমাধান কৰিব পাৰিব। খং নিয়ন্ত্ৰণ কৰক, ইজনে সিজনৰ আৱেগক মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰক, তাৰপিছতে আপোনালোকে আগবাঢ়ি যাওক বা কিছুমান সিদ্ধান্ত লওক, তেতিয়া আপুনি সফল হ'ব। গতিকে খৰখেদাকৈ কিছুমান আপোনালোকে বা কিছু আপোনালোকে কাম কৰিব নালাগে যিখিনি সিদ্ধান্ত আপোনালোকৰ মাজত সমস্যাৰ সৃষ্টি কৰিব পাৰে। আজিৰ দিনটোত পিতৃ মাতৃৰ হেলথৰ প্ৰতি কিছু গুৰুত্ব প্ৰদান কৰক, তেওঁলোকৰ স্বাস্থ্য কিছু সামান্য পৰিমাণে অৱনতি হ'ব পাৰে। আজিৰ দিনটোত আপোনালোকৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত নিজৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰতো ধ্যান ৰাখিব আৰু কৈছে যিহেতু ঔষধ পাতি আপোনালোকে যদি খাই আছে সেইখিনি ক্ষেত্ৰতো বেটাৰ ফিল কৰিব, কিন্তু কিছু লোকৰ দাঁতৰ কিছু সমস্যাই আজিৰ দিনটোত অলপ পৰিমাণে অশান্তি দিব পাৰে, গতিকে নিজৰ হেলথৰ প্ৰতি সম্পূৰ্ণ গুৰুত্ব প্ৰদান কৰিব লাগে। যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় বা চেনেলটো যদি ছাবস্ক্রাইব কৰি দিয়া নাই ছাবস্ক্রাইব কৰি দিব, তেতিয়া আগন্তুক ৰাখিফলৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে আগতীয়াকৈ নটিফিকেশ্যনবোৰ লাভ কৰি থাকিবলৈ সক্ষম হ'ব। আপোনালোকৰ এই অসমীয়া নতুন বছৰটোৰ সুন্দৰভাৱে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক, খং ৰাগবোৰ আজিৰ দিনটো পৰিহাৰ কৰিব, আনন্দৰে পাৰ কৰিবলৈ চেষ্টা কৰিব। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দিন। কাম কৰা মানুহখিনিৰ কথা ক'বলৈ যাওঁতে কৰ্মৰ ক্ষেত্ৰত ধৈৰ্য বজাই ৰাখিব লাগে, খং নিয়ন্ত্ৰণ কৰিব লাগে। আজি অসমীয়া যিহেতু নৱবৰ্ষৰ প্ৰথম ষ্টাৰ্ট বা প্ৰথম আৰম্ভ হৈছে, গতিকে এই দিনটোত আপোনালোকে নিজৰ মনৰ পৰা অহংভাৱবোৰ খং ৰাগবোৰ ত্যাগ কৰিব লাগে, তেতিয়া উন্নত ফলাফল দেখিবলৈ সক্ষম হ'ব, ধৈৰ্য ধৰি আগবাঢ়িব। বিশেষকৈ কাম কৰা মানুহখিনিয়ে আপোনালোকৰ অফিচৰ কাম কৰা যিকোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয় তেন্তে আপুনি ইয়াৰ সৈতে জড়িত সমাধান অনলাইন আপোনালোকে প্লেটফৰ্মত পাব পাৰে। কিছুমান সমস্যা আপোনালোকৰ সমাধান গুগলত নেটত পাব পাৰে, যাৰ বাবে আপোনালোকৰ সকলো সমস্যাৰ সমাধান পাব পাৰে বুলি কৈছে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ অৱস্থা ভাল কৰিবলৈ আপুনি আপোনালোকৰ খাদ্যত মছলাজাতীয় খাদ্যবোৰ আপোনালোকে পৰিহাৰ কৰিব লাগিব। বেছিকৈ আপোনালোকে মছলাজাতীয় খাদ্যবোৰ ব্যৱহাৰ কৰাৰ ফলত আপোনালোকৰ পেটৰ লগত জড়িত কিছু সমস্যা দেখা দিব পাৰে, গতিকে কিছু এভয়েড কৰক বুলি কৈছে। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়ীসকলে নিজৰ কাম বৃদ্ধি কৰিবলৈ চেষ্টা কৰিব লাগে, তেতিয়াহে আপোনালোকৰ অৰ্থাৎ ব্যৱসায়ীসকলৰ গ্ৰাহকৰ সংখ্যা বৃদ্ধি পাব, যাতে আপোনালোকৰ ব্যৱসায়ৰ সন্মুখত থকা আৰ্থিক সমস্যাসমূহ সমাধান কৰিব পৰা যায়, তাৰ প্ৰতিও বা এই দিশটোৰ প্ৰতি ধ্যান ৰাখিব লাগিব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে বন্ধু বান্ধৱীৰ লগতে আনজনক সহায় কৰা দেখা পোৱা যাব। পৰিয়ালৰ দৃষ্টিকোণৰ পৰা আপোনালোকৰ বাবে বহুত বেছি ভাল দিন। সন্ধিয়া পৰিয়ালৰ সৈতে বহি নিজৰ দৈনন্দিন কাম কাজ কথা পাতিব পাৰে, লগতে নিজৰ যিখিনি অভিজ্ঞতা আছে সেইখিনি পৰিয়ালৰ লগত ভাগ বতৰা কৰক বা ভাগ কৰিব পাৰে, তেওঁলোকক জানিব পাৰে, আপোনালোকে এটা ভাল প্ৰতিফলন দেখিব। আজিৰ দিনটো খং নিয়ন্ত্ৰণ কৰক, বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, জীৱনসংগীৰ অনুভৱক তেওঁলোকৰ আৱেগক বা তেওঁলোকৰ মনৰ কথাবোৰ মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰক বুলি কৈছে। ঘৰুৱা সমস্যাবোৰ উদ্ভৱ হ'লেও সেই সমস্যাখিনি আপুনি বহুত পৰিমাণে সমাধান কৰিব পাৰিব। আজিৰ দিনটোত ল'ৰা ছোৱালীক লৈ কিছু চিন্তিত হ'ব পাৰে বা কিছু লোকৰ সেইখিনি ক্ষেত্ৰত কিছু টেনশ্যন থাকিব, তেওঁলোকৰ ফিউচাৰক লৈ তেওঁলোকৰ ভৱিষ্যতক লৈ তেওঁলোকে যেতিয়া আনন্দত থাকিব আজিৰ দিনটোত পিতৃ মাতৃ বা অভিভাৱকসকলেও বহুত বেছি মানসিকভাৱে শান্তি লাভ কৰিব, কিছুমান টেনশ্যন যদি আপোনালোকৰ থাকে সেইখিনি দূৰ হ'ব। যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখি দিবলৈ নাপাহৰিব। আপোনালোকৰ দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। কৰ্কট ৰাশি, আজিৰ দিনটো আপোনালোকৰ শুভ দেখা পোৱা গৈছে। শ্ৰমিক লোকসকলৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ কামৰ দায়িত্ব আজিৰ দিনটো অলপ বৃদ্ধি পাব, যাৰ বাবে তেওঁলোকৰ আচৰণত কিছু নেতিবাচক পৰিৱৰ্তন দেখা পাব পাৰে, যাৰ বিৰক্তি আপুনি আপোনালোকৰ পৰিয়ালৰ ওপৰতো ল'ব পাৰে। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ স্বাস্থ্যৰ লগত জড়িত কিবা এটা ভুল হোৱাৰ বাবে, ভুল খোৱা বোৱাৰ আলমিনৰ বাবে সমস্যা হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব। খাদ্য সামগ্ৰী খাওঁতে ধ্যান ৰাখক, এলাৰ্জি হ'ব পাৰে, আপুনি অলপ সাৱধান হ'ব লাগে। খাদ্য গ্ৰহণৰ সময়ত অলপ সাৱধান হওক, কাৰণ আপুনি অজানিতে কিবা এটা খাদ্য খাব পাৰে যি আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়ীসকলৰ বাবে এক অসুবিধাজনক দিন হ'ব পাৰে, আপুনি আপোনালোকৰ সামগ্ৰীৰ সন্দৰ্ভত গ্ৰাহকৰ পৰা কিছু অভিযোগ পাব পাৰে বা আপোনালোকৰ পৰামৰ্শৰ অভিযোগেৰে ভৰি পৰিব পাৰে, গতিকে আপুনি আপোনালোকৰ সামগ্ৰীৰ মানদণ্ডৰ প্ৰতি অধিক গুৰুত্ব দিব লাগে।
যুবক যুবতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকৰ মনত কিবা এটা সমস্যা থাকিব পাৰে যাৰ বাবে ভুল কৰিবলৈ জোৰ দিব পাৰে, যাৰ বাবে আপুনি বিচলিত হ'ব পাৰে। হয়তো আপোনালোকৰ জীৱনসংগীৰ ওপৰতো কোনো খং বা কোনো কথাত খং উঠিব পাৰে, কিন্তু আপোনালোকৰ খং বেছি সময়ৰ বাবে নাথাকিব, সেইখিনি নৰ্মেল অৱস্থাত আহিব। কিন্তু খংবোৰ যিমান পাৰে নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিব লাগে। খৰখেদাকৈ কোনো কাম নকৰিব, খৰখেদাকৈ ব্যৱসায় ক্ষেত্ৰতো সিদ্ধান্ত লোৱা উচিত নহয়। গতিকে ধ্যান ৰাখিব লাগিব, ব্যৱসায়ত অধিক কাম পৰিব, ব্যক্তিগত কাম কৰাৰ মানুহখিনি চিন্তিত হ'ব পাৰে, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। প্ৰেমত মধ্যমে দেখা পোৱা গৈছে। আজিৰ দিনটোত আপোনালোকে যিকোনো কাম কৰোঁতে জীৱনসংগীৰ সৈতে ডিছকাছ কৰি ল'ব, আলোচনা কৰি ল'ব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব। যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নম শিৱে লিখি দিবলৈ নাপাহৰিব। আপোনালোকৰ বাবে শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6। সিংহ ৰাশি, ব্যক্তিগত কামৰ লগত জড়িত পৰিকল্পনা কৰিলে আপুনি লাভান্বিত হ'ব। আজি এটা পদ্ধতিগত দৈনন্দিন কাম কাজৰ নেতৃত্বত সফল হ'ব। আপোনালোকৰ সামৰ্থ্য সমাজ আৰু আত্মীয়ৰ মাজত প্ৰশংসা কৰা হ'ব। ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলে কৰা কঠোৰ পৰিশ্ৰমৰ ফল লাভ কৰিব। সম্পত্তি বা বিনিয়োগৰ সৈতে জড়িত কাম কাজ আজি পিছুৱাই ৰাখক, কাৰণ কিছু লোকচানৰ সম্ভাৱনা আছে। ক'ৰবাৰ পৰাও কিছু বেয়া খবৰ আহিব পাৰে, যাৰ বাবে মন বিচলিত হৈ থাকিব। ব্যৱসায় সম্পৰ্কীয় কিছুমান সমস্যা আহিব পাৰে। আপোনালোকৰ ব্যৱসায়ত পৰিৱৰ্তন আনিবলৈ যিমান পাৰে চেষ্টা কৰিলে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। নিয়োজিত লোকসকলৰ কথা ক'বলৈ যাওঁতে মাত্ৰ কেইদিনমানৰ আগতে যদি কিছুমান কৰ্মৰ ক্ষেত্ৰত যোগদান কৰিছে, কোনো বিষয়ক লৈ নিজৰ উদ্ধতন বিষয়ৰ লগত বিবাদ হ'ব পাৰে। ধ্যান ৰাখিব, আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপুনি স্কিন সম্পৰ্কীয় সমস্যাৰ বাবে অসুবিধা পাব পাৰে, আপোনালোকৰ কিবা এটা এলাৰ্জি হ'ব পাৰে, গতিকে ধ্যান ৰাখক, যিটো বহুত বৃদ্ধি পাব পাৰে। ছালৰ সমস্যাৰ বাবে চিকিৎসকৰ পৰামৰ্শ লওক বুলি কৈছে, আপুনি সকাহ পাব। ব্যৱসায়ীসকলে বিভাগৰ সৈতে জড়িত কিছুমান গুৰুত্বপূৰ্ণ একাউণ্ট এৰিব বা পাহৰিব পাৰে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে যিসকলে লিখাৰ প্ৰতি আগ্ৰহী, তেওঁলোকে লিখা পঢ়াত ব্যয় কৰাৰ সময় বৃদ্ধি কৰিব লাগিব। যদি আপুনি আপোনালোকৰ পৰিয়ালৰ কোনো জ্যেষ্ঠ মহিলাৰ ওপৰত আপুনি খং কৰে, তেন্তে তেওঁ পতিয়ন নিয়াবলৈ চেষ্টা কৰক, অৰ্থাৎ আপোনালোকৰ ওপৰত যদি খং কৰে সেইখিনি অৱস্থাত নৰ্মেল হওক বুলি কৈছে। তেওঁ আপোনালোকৰ লগত একমত হ'ব পাৰে, গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব, খঙো নাইকিয়া হ'ব যদি আপোনালোকে পতিয়ন নিয়াবলৈ চেষ্টা কৰে। আপুনি আপোনালোকৰ কোনোবা এজন আত্মীয় ওচৰলৈ যাব পাৰিব, য'ত আপোনালোকৰ মনৰ কথাবোৰ ক'ব পাৰিব, কিছুমান সমস্যা আপোনালোকৰ দূৰ হ'ব, টেনশ্যনো কমি যাব। খং নিয়ন্ত্ৰণ কৰক। প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে। ইজনে সিজনৰ অনুভৱক বুজি পাব, ৰেচপেক্ট কৰিব। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্ব বজাই ৰাখিব লাগে, অযথা কামত আপোনালোকে সময়টো ব্যস্ত নকৰিব, নহ'লে নিজৰ কেৰিয়াৰৰ ক্ষেত্ৰত নিগেটিভ প্ৰভাৱ পৰিব পাৰে। ভুল সংগৰ পৰা আপোনালোকে ত্যাগ কৰক, অৰ্থাৎ কিছুমান সংগী বা সংগৰ পৰা বহুত বেছি আপোনালোকৰ লোকচান হ'ব পাৰে, গতিকে সকলো দিশ আপোনালোকে চাই চিতিহে আগবাঢ়িব, তেতিয়া এটা উন্নত ফলাফল দেখিবলৈ সক্ষম হ'ব। যদি আপোনালোকে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয়, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নম শিৱে লিখি দিবলৈ নাপাহৰিব। কন্যা ৰাশি, কন্যা ৰাশি জাতক জাতিকাসকলৰ বাবে দিনটো শুভ দেখা পোৱা গৈছে। আপোনাৰ কৰ্মৰ ক্ষেত্ৰত সহকৰ্মীসকলৰ বিষয়ে কিছু ভুল ধাৰণা হ'ব পাৰে, কেতিয়াবা আনৰ কথা শুনিবলৈ গৈ কিছুমান সিদ্ধান্ত আপোনালোকে তৎক্ষণাত নল'ব, গতিকে নিজে নেদেখালৈকে বিশ্বাস তৎক্ষণাত নকৰিব কৰ্মৰ ক্ষেত্ৰত, নহ'লে আপুনি সকলো কাম বা কিছুমান ক্ষেত্ৰত আপোনালোকৰ চিন্তিত হৈ পৰিব পাৰে, মানসিক টেনশ্যনত আপোনালোকে ভুগিব লগা হ'ব পাৰে, গতিকে ধ্যান ৰাখিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে দাঁতৰ বিষয়ে আপোনালোকক কিছু আমনি কৰিব পাৰে, যিসকলৰ প্ৰব্লেম আছে ধ্যান ৰাখিব, গতিকে অসাৱধান নহ'ব, কেলছিয়াম সমৃদ্ধ খাদ্য গ্ৰহণ কৰক, তেতিয়া আপোনালোকৰ শৰীৰটো সুস্থ হৈ উঠিব। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে আপুনি অনলাইন ব্যৱসায় খুলিবলৈ যদি ভাবিছে, আপুনি এই ধাৰণাটো দ্ৰুতগতিত সম্প্ৰসাৰিত কৰিব পাৰিব। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে বিশেষকৈ খং নিয়ন্ত্ৰণ কৰক। আজিৰ দিনটোত বৈবাহিক জীৱনৰ বাবে ভাল দিন, ইজনে সিজনক লগ পোৱাৰ পৰিকল্পনা কৰিব পাৰে। প্ৰেম জীৱনত আপোনালোকৰ পৰিয়ালৰ কিছুমান সদস্যৰ স্বভাৱৰ বাবে আপোনালোকৰ খং উঠিব পাৰে, কিছুমান কাম বন্ধ হ'ব পাৰে, তেওঁলোকে আপোনালোকৰ লগত সৰু সৰু কথাত কাজিয়া কৰিব পাৰে কিছুলোকে, গতিকে সেইখিনি ক্ষেত্ৰত কিছু সাৱধান হ'ব লাগিব, যাৰ বাবে আপুনি বহুত বেছি বিচলিত হ'ব পাৰে। আজি ল'ৰা ছোৱালীক লৈ আপোনালোকৰ মনটো বহুত বেছি বিচলিত হ'ব পাৰে, সন্তুষ্ট হ'ব, কিন্তু তেওঁলোকৰ ভৱিষ্যতৰ বাবে আপুনি চিন্তিত হৈ থাকিব। প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে। খং নিয়ন্ত্ৰণ কৰক,
আজির দিনটোত টাকা পয়সার লেনদেনের ক্ষেত্রে কিছু সাবধানতার অবলম্বন করব লাগবে, অপ্রয়োজনীয় খরচের পর নিজকে বচাই চলিব, নহলে আপনার আর্থিক সমস্যাত ভুগিবলগা হব পারে। যদি আপনাদের আমার এই চ্যানেলটি একেবারে নতুন হয়, চ্যানেলটি সাবস্ক্রাইব করে দিব, ভিডিওটি ভাল লাগলে লাইক এটা করে দিব, কমেন্ট বক্সত ওম নম শিবাই লিখে দিব। তুলা রাখি, তুলা রাখি জাতক জাতিকা সকলের বাবে দিনটি শুভ দেখা পাওয়া গেছে। কাম করা যিসকল লোক আছে তেওঁলোকৰ বাবে অত্যন্ত শুভ দিন। মার্কেটিং সহিত জড়িত লোকসকলে হয়তো বহুত লোকের সঙ্গে এখন বৈঠক অনুষ্ঠিত করব লাগিব, জানিব পারিব, যদি আপনি আপনার চাকরির সহিতে বা কর্মর ক্ষেত্রে জড়িত বিষয় সমূহ ডিসকাশ করব, আলোচনা করব পারিব। আপনার স্বাস্থ্যর কথা কবলে যাতে আপনি চিন্তামুক্ত হওয়া উচিত, কারণ চিন্তায় আপনার কেবল আপনার শারীরিকভাবে নহয় মানসিকভাবেও দুর্বল করে তুলব পারে, যার ফলত আপনার শরীরটো আর অধিক অবনতি ঘটিব পারে। গতি প্রথমতে কৈছে আপনার চিন্তামুক্ত হব লাগিব। ব্যবসায় করা জাতক জাতিকা সকলের বাবে দিনটি নর্মেল মধ্যমে দেখা পাওয়া গেছে। যদি আপনার সঙ্গীর সহিতে অর্থাৎ পার্টনারশিপত যদি ব্যবসায় করেছে তেওঁলোকৰ সৈতে কোনো বিষয়ক লৈ বিবাদ যদি হয়েছে তেন্তে তাত কিছু অভাব হব পাৰে। দুইজনে একেলগে আহি বা বহি আপনাদের ব্যবসায় সম্ভালিব লাগিব, ভুল বুঝাবুঝিব আঁতর করার বাবে চেষ্টা করক। যুবক যুবতী সকলে হয়তো কোনোবাই চিন্তিত হব পাৰে কিছু কেরিয়ারক লৈ, ইন ফিউচার কি করব, কেনেকৈ আগবাঢ়িব। গতি চিন্তিত হওয়ার পরিবর্তে যদি আপনার কনফিউজন আছে, ডাউট আছে, অভিজ্ঞ ব্যক্তিক লগ করে সেই বিষয়ে আলোচনা করক, জানিবলৈ চেষ্টা করক আর নিজের কেরিয়ারত আগবাঢ়ি যাবলৈ গুরুত্ব দিয়ক। যদি আপনার ঘরত কোনো পোহনীয়া জন্তু আছে তেন্তে তার যত্ন লওয়াটো আজি দিনটোত ভাল হব। চৌপাশের জীব জন্তু সেবা করক, বহুত বেশি আপনাদের আশীর্বাদ লাভ করব, পিতৃ মাতৃ আশীর্বাদত আপনার আঁতরা কামখানি পূরণ হব, প্রেমত ভুল বুঝাবুঝি হব পাৰে। ছাত্র ছাত্রী সকলে নিজের স্টাডি ক্ষেত্রে সম্পূর্ণ গুরুত্ব প্রদান করলে একটা ভাল প্রতিফলন দেখব। যদি আপনাদের আমার এই চ্যানেলটি একেবারে নতুন হয়, চ্যানেলটি সাবস্ক্রাইব করে দিব, ভিডিওটি ভাল লাগলে লাইক এটা করে দিব, কমেন্ট বক্সত ওম নম শিবাই লিখে দিবলৈ নাপাহৰিব। আপনার সকলোরে দিনটি শুভ হোক। বৃশ্চিক রাশি, যিসকল কর্মরত ব্যক্তি আছে তেওঁলোকৰ বাবে দিনটি মধ্যমে দেখা পাওয়া গেছে। আজি দিনটি ঘরুয়া কামত ব্যস্ত হয়ে থাকিব, ঘরুয়া যিখিনি কাম আছে সেইখিনি কাম সম্পূর্ণ করবেন চেষ্টা করক। কম্পিউটারত যিসকলে কাম করে তেওঁলোকৰ বাবে অতি শুভ দেখা পাওয়া গেছে। আপনি আপনার ডাটা সিকিউরিটির উপরও কাম করলে ভাল হব, কারণ ডাটা হেরার সম্ভাবনা আছে কিছু লোকের, আপনার বিষয়সকলের কিছু কথা সম্মুখীন বা শুনবলগা হব পারে। কর্মক্ষেত্রে ধৈর্য বজায় রাখক, সংনিয়ন্ত্রণ করক। আপনার স্বাস্থ্যর কথা কবলে যাওতে যদি আপনার বিক্রয় সম্পর্কে কোনো সমস্যা আছে, যিসকলের সাধারণত আপনি সময়মতে ঔষধ খাই থাকবে, অন্যথা আপনার সমস্যাব বাড়ি পড়ে। নিয়মিত আপনাকে বেশিক পানি সেবন করব। ব্যবসায়ীসকলের কথা কবলে যাওতে ব্যবসায়ীসকলে কোনো ডর তথ্য পঠার আগতে নথিপত্রব ভালদরে পড়ব লাগে, তারপরে সহি করব লাগে, বা ব্যবসায়ীসকলে কোনো আমদানি রপ্তানি করার ক্ষেত্রেও সকল হিসাব নিকাশ আপনাদের ভাল করে আপনাদের তদন্ত করেহে আপনাদের সেইখানে ডিল করক বলে কৈছে। আপনি প্রতারিত হব পাৰে, যিকোনো দলত যোগদান করার আগতে ইয়ার সত্ত বা যিকোনো আপনার বস্তু ক্রয় করার ক্ষেত্রে ইয়ার সত্ত বা নিয়মর বিষয় ভালদরে বুঝি লোক সকলো বস্তুর। যুবক যুবতী সকলের কথা কবলে যাওতে আপনার বিপথে পরিচালিত করবলে চেষ্টা করা লোকসকলের আঁতরি থাকলে ভাল হব, নহলে আপনি আপনার পথরপরা আঁতরি যাব পাৰে। গতি সেই সকল লোকরপরা নিজকে বচাই চলিব লাগিব বা নিজকে বা নিজে আপনাদের আঁতরি আহিবর চেষ্টা করব। আপনি আপনার পরিয়ালত আপনার বয়োজ্যেষ্ঠ বা পিতৃ মাতৃক সম্মান করা উচিত, তেওঁলোকৰ আশীর্বাদত আপনার সকলো কাম সম্পূর্ণ হব পাৰে। সং নিয়ন্ত্রণ করব লাগিব, আপনার বা আপনার অগ্রগতির বাবে আপনার পিতৃ মাতৃও বহু বেশি সুখী হব। আপনি যেটা কিনা একটা ভাল কাম করব, কিনা তার ক্ষেত্রে আপনার সাকসেস হব, পিতৃ মাতৃর ঘরের অন্যান্য সদস্য সকল বহুত বেশি সুখী হব, যিমান পাৰে তেওঁলোকক সেৱা কৰিবলৈ চেষ্টা কৰিব। প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে, মিছআণ্ডাৰষ্টেণ্ডিং যদি বা ভুল বুজাবুজি যদি চলি আছিল আপোনালোকৰ মাজত, সেইখিনি কিছু পৰিমাণে হ'লেও নৰ্মেল অৱস্থাত আজি দিনটোত আহিব, যিমান পাৰে সমস্যাবোৰ সমাধান কৰিবৰ বাবে চেষ্টা কৰিব। যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুন হয়, ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নম শিৱাই লিখিবলৈ নাপাহৰিব। ধনুৰাশি,
আজি দিনটো অত্যন্ত শুভ দেখা পোৱা গৈছে। বছৰৰ প্ৰথম দিন, অসমীয়া নতুন বছৰৰ প্ৰথম দিনটোত আপোনালোকে আজিৰ দিনটোত মৰ্ণিং টাইমৰ পৰা বিশেষকৈ সংবোৰ নিয়ন্ত্ৰণ কৰক, দিনটো নৰ্মেলি আপোনালোকে পাৰ কৰিবলৈ চেষ্টা কৰক। নিয়োজিত লোকসকলে আজি কৰ্মৰ ক্ষেত্ৰত ধৈৰ্য বজাই ৰাখিব লাগে আৰু নিজৰ কাম কাজখিনি সদায় ভাল কৰিবৰ বাবে চেষ্টা কৰক। তেতিয়া আপুনি আগন্তুক দিনত আপোনালোকৰ দৰমহা দি বৃদ্ধি পাব পাৰে, আপোনালোকৰ উন্নতিৰ সুযোগো আপোনালোকৰ দেখা পোৱা গৈছে। গতিকে বৰ্তমানক গুৰুত্ব প্ৰদান কৰক। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে কিছু লোকৰ মনৰ বিষয়ে বহুত বেছি আমনি কৰিব পাৰে। যদি আপোনালোকৰ তেনেকুৱা ধৰণৰ হয় তেনেহ'লে আপোনালোকে সাৱধান হওক, অলপ যোগাসন বা খোৱা বোৱাৰ প্ৰতি, টোপনিৰ প্ৰতি কিছু ধ্যান ৰাখিব। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায়িক শ্ৰেণীটোৱে নিজৰ কৰ্মচাৰীৰ ওপৰত চকু ৰাখিব লাগে আৰু চৰকাৰী নীতি নিৰ্দেশনা বা যিখিনি আপোনালোকৰ গাইডেঞ্চ আছে সেই গাইডেঞ্চখিনি ফ'ল' কৰক। যিখিনি নীতি নিয়ম আছে সেইখিনি আপোনালোকে পালন কৰিব, অন্যথা চৰকাৰী বিষয়া আহি আপোনালোকৰ ব্যৱসায়িক অনুজ্ঞাপত্ৰ বাতিল কৰিব পাৰে, যাৰ বাবে আপুনি বহুত বেছি সমস্যাৰ সন্মুখীন হ'ব পাৰে, বিশেষকৈ ডাঙৰ ব্যৱসায়ীসকলে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে যুৱক যুৱতীসকলে লক্ষ্মী নাৰায়ণক, নাৰায়ণ ভগৱানক পূজা কৰক। তেওঁলোকৰ সকলো বেয়া কাম শুধৰণি কৰিব পাৰিব, আধৰ কামখিনি শুধৰণি হ'ব, আধৰ কামখিনি পূৰণ হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ পৰীক্ষা যদি ওচৰ চাপিছে কিছু লোকৰ, গতিকে তেওঁলোকে নিজৰ পৰীক্ষাত অধিক মনোনিৱেশ কৰিব লাগে বৰ্তমান সময়ত। যদি আপুনি আপোনালোকৰ পৰিয়ালৰ সৈতে বহি কিবা এটা বিশেষ কথা আজিৰ দিনটোত আলোচনা কৰিব লগা হয় তেনেহ'লে ডিছকাছ কৰক, নিশ্চয়কৈ তাৰ চলিউশ্যন বা সমস্যাখিনিৰ উপায় আপোনালোকে নিশ্চয়কৈ লাভ কৰিব। সং নিয়ন্ত্ৰণ কৰক। আজিৰ দিনটোত বৈবাহিক জীৱনত স্বামী স্ত্ৰীৰ মাজত কিছু ভুল বুজাবুজি হ'ব পাৰে, সৰু সুৰা কথা বতৰাবোৰ আপোনালোকলৈ সমস্যা হ'ব পাৰে, ইজনে সিজনৰ অনুভৱক বুজিব নোৱাৰাৰ বাবে কিছু মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে। গতিকে ইজনে সিজনৰ আৱেগবোৰ বুজিবলৈ চেষ্টা কৰক, কি ক'ব বিচাৰিছে আচলতে, কেনেকৈ সমস্যাখিনি সমাধান কৰিব। বছৰৰ প্ৰথম দিন হিচাপে আপোনালোকে সেইখিনি এটলিষ্ট আপোনালোকে চাবলৈ নাপাহৰিব। ইজনে সিজনৰ আৱেগক ৰেচপেক্ট কৰক, সন্মান কৰক। ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ কিছু লোকৰ চিন্তিত হ'ব পাৰে, তেওঁলোকৰ ইন ফিউচাৰত কি হ'ব, কেনেকৈ আগবাঢ়িব, গতিকে এতিয়াৰ পৰা সেইখিনি ক্ষেত্ৰত আপোনালোকৰ মাজত ডিছকাছ কৰা দেখা পোৱা যাব আৰু সেইখিনি ক্ষেত্ৰত যথেষ্ট পৰিমাণে সফলো হ'ব। ল'ৰা ছোৱালীৰ কিবা এটা ছাকচেছক লৈ আপুনি বহুত বেছি সুখী হ'ব, মানসিক শান্তি লাভ কৰিব বুলি কৈছে। শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব 6। যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব, যদি ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱাই লিখিবলৈ নাপাহৰিব। মকৰ ৰাশি জাতক জাতিকাসকলৰ দিনটো শুভ দেখা পোৱা গৈছে। আপুনি হয়তো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত কিবা এটা নেতৃত্ব দিয়াৰ সুযোগ পাব। এনে পৰিস্থিতিত আপুনি আপোনালোকৰ কামবোৰ ভালদৰে কৰিবলৈ চেষ্টা কৰা উচিত। আপুনি হয়তো অগ্ৰগতিৰ সুযোগ পাব আগন্তুক দিনত বা আজিৰ দিনটোতো। আপোনালোকৰ স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি যত্ন লোৱাটো উচিত। অসাৱধানতাৰ বাবে আপোনালোকৰ পুৰণি ৰোগৰ কিছুমান ৰোগ পুনৰুত্থান হ'ব পাৰে, যাৰ বাবে আপুনি বহুত বেছি চিন্তিত বা বিপদৰ সন্মুখীন হ'ব লগা হ'ব পাৰে। ব্যৱসায় কৰা লোকসকলৰ কথা ক'বলৈ যাওঁতে আপোনালোকৰ ব্যৱসায় সম্পৰ্কীয় বিৰোধীসকল সক্ৰিয় হৈ উঠিব পাৰে আৰু আপোনালোকৰ দুৰ্বলতাৰ সুযোগ ল'বলৈ চেষ্টা কৰিব পাৰে, সেয়ে আপুনি আপোনালোকৰ ব্যৱসায়ৰ প্ৰতি অলপ সাৱধান হোৱাটো বৰ্তমান সময়ত প্ৰয়োজন আছে। যুৱক যুৱতীসকলৰ কথা ক'বলৈ যাওঁতে তেওঁলোকে পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগে। যিসকলে আধাতে পঢ়া শুনা এৰিছিল এতিয়াও তেওঁলোকৰ সময় আছে কিছু পুনৰ পঢ়া শুনা আৰম্ভ কৰিব পাৰে নিজৰ কেৰিয়াৰত আগবাঢ়ি যাবৰ বাবে। যিসকলৰ জন্মদিন বা বিয়াৰ বাৰ্ষিকী আজিৰ দিনটোত, তেওঁলোকে হয়তো চমকপ্ৰদ উপহাৰ লাভ কৰিব পাৰে, যাৰ বাবে আপুনি বহুত বেছি সুখী হ'ব। বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব। জীৱনসংগীৰ কিন্তু স্বাস্থ্যপাতিৰ ক্ষেত্ৰত কিছু ধ্যান ৰাখিব, তেওঁলোকৰ হেল্থৰ কিছু সমস্যা আপোনালোকক কিছু চিন্তিত কৰি তুলিব পাৰে, গতিকে চিকিৎসকৰ পৰামৰ্শ ল'ব। আজিৰ দিনটো পিতৃ মাতৃৰ কথা বতৰাখিনিক আওকাণ কৰা উচিত নহয়, তেওঁলোকৰ কথা বতৰাখিনি শুনিবলৈ চেষ্টা কৰিব, তাৰপিছত কিবা এটা সিদ্ধান্ত ল'বলৈ আগবাঢ়িব। ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক, প্ৰথমতে কৈছিলোঁ যিহেতু ষ্টাডিৰ ক্ষেত্ৰত সম্পূৰ্ণ গুৰুত্ব বজাই ৰাখক, তেতিয়াহে আপোনালোকে কেৰিয়াৰৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব। সং নিয়ন্ত্ৰণ কৰক, আৱেগেৰে যিকোনো সিদ্ধান্ত ল'ব নালাগে, নহ'লে সমস্যা হ'ব পাৰে। টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত ধ্যান ৰাখক। ব্যৱসায়ীসকলে কিছু লোকে আপোনালোকক প্ৰতাৰণা কৰিব পাৰে বা আপুনি নিজেই সেইখিনি ক্ষেত্ৰত ভুল কৰি ল'ব পাৰে, গতিকে ব্যৱসায়ী ক্ষেত্ৰত লেনদেনৰ ক্ষেত্ৰত কিছু সাৱধান হ'লে ভাল হ'ব। আপোনালোকৰ বাবে শুভ ৰং হ'ব গোলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব 6।
যদি চ্যানেলটি নতুন হয় সাবস্ক্রাইব করে দিব, ভিডিওটি শেয়ার করে দিবলৈ একেবারে নাপাহরিব। আপনার এই অসমীয়া নতুন বছরটো সুন্দরভাবে পার হোক, আজির দিনটো আপনাদের সুন্দরভাবে পার হোক তাই কামনা করছি। কুম্ভ রাশি দিনটো শুভ দেখাব গেছে। শ্রমিক লোকসকলের কথা কবলে যাওঁতে বা বিভিন্ন কর্মের ক্ষেত্রে লোকসকলের কথা কবলে যাওঁতে নিজের উপার্জনের কিছু অংশ নিজের বস্তুগত স্তর বৃদ্ধির ক্ষেত্রে খরচ করব, তেতিয়াহে নিজের জীবন আগবাড়ি যাব পাৰিব। স্বাস্থ্যের কথা কবলে যাওঁতে চালালকর জড়িত যিকোনো সমস্যায় মহিলাসকলক আমনি করব পাৰে, আপুনি আপোনালোকৰ নিজৰ ছালৰ চিকিৎসকৰ দ্বাৰা চিকিৎসা কৰাব পাৰে, সোনকালে সকাহ পাব। কিন্তু খাদ্যভাগ নিয়ন্ত্রণ করে এনে চলিব পৰা বস্তুবোৰ খোৱা উচিত। ব্যৱসায়ীসকলৰ কথা কবলৈ যাওঁতে ব্যৱসায়িক শ্রেণীটোৱে আর্থিক সহায় পোৱাৰ সম্ভাৱনা আছে। যদি আপুনি অংশীদাৰিত্বৰে যদি ব্যৱসায় কৰিব বিচাৰে তেন্তে আপোনালোকৰ সময় আপোনালোকৰ বাবে ভাল হ'ব। যদি যুৱক যুৱতীসকলৰ কথা কবলৈ যাওঁ তেন্তে মানসিক চাপৰ পৰিস্থিতি সৃষ্টি হ'ব পাৰে, কিছু টেনশ্যন আপোনালোকৰ থাকিব, কিছু টকা বা পঢ়া শুনাটো আপোনালোকে খৰচ কৰিব পাৰে। আজিৰ দিনটো আপোনালোকৰ সংগীৰ লগত কিছু কাজিয়া হ'ব পাৰে প্ৰেমৰ ক্ষেত্ৰত। যদি আপুনি পৰিৱেশৰ সৈতে সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছে তেন্তে আপোনালোকৰ চৌপাশৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগে। গছ গছনিৰ যত্ন লোৱাত আপুনি বহুত বেছি সময় খৰচ কৰিব পাৰে। নিজৰ ঘৰখনৰ চাৰিওহত আপোনালোকে পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি ধ্যান ৰাখিব, সংনিয়ন্ত্ৰণ কৰক। বৈবাহিক জীৱনৰ স্বামী স্ত্ৰীৰ মাজত বিশেষকৈ মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে, ভুল বুজাবুজি হ'ব পাৰে। সৰু সুৰা কথা বতৰাই আপোনালোকৰ কিছু কাজিয়া পেচাল বা তৰ্ক বিতৰ্কৰ দৰে এটা পৰিৱেশ ক্ৰিয়েট কৰিব পাৰে, গতিকে সেই পৰিস্থিতিটো আপোনালোকে নিয়ন্ত্ৰণ কৰিব লাগিব। পিতৃ মাতৃৰ হেল্থৰ প্ৰতি কিছু ধ্যান ৰাখিব, তেওঁলোকৰ স্বাস্থ্য কিছু অৱনতি ঘটাৰ সম্ভাৱনা আছে। যদি আপোনালোকে আমাৰ চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব, কমেন্ট বক্সত ওম নমো শিৱা লিখি দিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক। মীন ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা গৈছে। নিয়োজিত লোকসকলে গহবৰ অৱস্থান বিবেচনা কৰিলে আপুনি হয়তো প্ৰত্যাহ্বান আপোনালোকৰ বিপদজনক কামৰ পৰা হয়তো অসুবিধা পাব পাৰে, গতিকে ধ্যান ৰাখিব। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে স্বাস্থ্যৰ প্ৰতি অলপ সাৱধান হ'ব লাগে। আজিৰ দিনটোত কোনো গধুৰ বস্তু আপোনালোকে মূৰত তুলি লোৱা হওক বা দঙা মেলাৰ ক্ষেত্ৰতে হওক কিছু সাৱধান হওক, গাড়ী মটৰ চলোতে সাৱধান হ'ব লাগিব। ব্যৱসায়ীসকলৰ কথা ক'বলৈ যাওঁতে ব্যৱসায় শ্ৰেণীটোৱে সকলো গ্ৰাহকক সমানে চাব লাগে, গ্ৰাহকক নিজ বুলি গণ্য কৰাৰ ভুল নকৰিব। ব্যৱসায় শ্ৰেণীয়ে সৰু বৰ সকলো গ্ৰাহকৰ সৈতে শক্তিশালী সম্পৰ্ক বজাই ৰাখিব লাগে, নৰ্মেলি কথা পাতিব লাগে, তেওঁলোকৰ মনৰ ভাৱবোৰ বুজিবলৈ চেষ্টা কৰিব লাগে, তেওঁলোকৰ পচন্দ অপচন্দ সকলোখিনি বুজিব লাগে, তেওঁলোককো সমানে ব্যৱহাৰ কৰিব লাগে। কাৰণ ব্যৱসায়ীসকলৰ বাবে গ্ৰাহকজন হৈছে দেৱতাৰ দৰে, গতিকে যিমান পাৰে শুশ্ৰূষা কৰিবলৈ চেষ্টা কৰিব। আজিৰ দিনটো থলুৱা লোকসকলৰ কথা ক'বলৈ যাওঁতে থলুৱাৰ ডেকাসকলে বিশেষকৈ নিয়ম মানি চলিব লাগে, সেই আপোনালোকৰ ঘৰৰ নিয়মেই হওক বা আপোনালোকৰ স্কুলেই হওক বা আপোনালোকৰ যান বাহন নিয়ন্ত্ৰণেই হওক বা আপোনালোকৰ বয়োজ্যেষ্ঠৰ লগত কথা বতৰাৰ ক্ষেত্ৰতে হওক, সকলো দিশৰ ক্ষেত্ৰতে আপোনালোকে পৰিৱেশটো ভাল কৰি ৰাখিবৰ বাবে চেষ্টা কৰক। কথা বতৰা কওঁতে আপোনালোকে সাৱধান হওক। আজিৰ দিনটোত সমাজ বা ৰাজনৈতিক সামাজিক বা ৰাজনৈতিকভাৱে জড়িত যিসকল ব্যক্তি আছে তেওঁলোকৰ সুনাম বৃদ্ধি পাব, আপোনালোকৰ ইমেজটো বুপতকৈ হ'লেও বৃদ্ধি পাব, খং নিয়ন্ত্ৰণ কৰিব লাগে। আজিৰ দিনটোত নিজৰ হেল্থৰ প্ৰতি ধ্যান ৰাখিব, প্ৰেমত মধ্যমীয়া দেখা পোৱা গৈছে। যিমান পাৰে আপোনালোকে খংটো নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰক আৰু নিজৰ দৈনন্দিন ৰুটিনত কিছু পৰিৱৰ্তনৰ প্ৰয়োজন আছে, নিজকে কিছু সলনি কৰিবৰ বাবে চেষ্টা কৰক বুলি কৈছে। আগবাঢ়ি যাবৰ বাবে আপডেট হওক বুলি কৈছে, তেতিয়াহে আপুনি জীৱনত বা কেৰিয়াৰত আগবাঢ়ি যাব পাৰিব। বন্ধুবান্ধৱসকল, যদি আপোনালোকে আমাৰ চেনেলটোত নতুন হয় ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব, কমেণ্ট বক্সত ওম নমো শিৱাই লিখিবলৈ নাপাহৰিব। আপোনালোকৰ অসমীয়া এই নতুন বছৰটো সুন্দৰভাৱে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টো ইমানেই। ধন্যবাদ। ওম নমো শিৱাই। ওম নমো শিৱাই।